Student, welcome to Mix Study. আমি কি কৰি আছিলোঁ ক্লাছ 10ৰ বিজ্ঞান বিষয়ৰ লেসন 1ৰ পৰা এতিয়া ষ্টাৰ্ট কৰি গৈছিলোঁ ন এতিয়া তাৰে এটা অলৰেডি পাৰ্ট দিয়া হ'ল আজি দ্বিতীয় পাৰ্টটো আমি আলোচনা কৰিব গৈ আছোঁ তে জনে জনে ভিডিওটো চাই আছা প্লিজ লাইক কৰি দিবা সকলো লগৰ মাজত শ্বেয়াৰ কৰি দিয়া সাবস্ক্ৰাইব কৰি দিয়া এটা বটন টিপিব লাগে ন এটো টিপি দিলে কিবা মোৰো মন বল বাঢ়ি যায় ন তোমালোকে ভাল ভাল ভিডিওবিলাক পাই থাকিবা মইতো কৈছো অনলাইনত কৰাই আছো তোমালোকে যদি ভাবা অফলাইনো কৰি দিব লাগে মই অফলাইনতো হেল্প কৰি দিত আছো সম্পূৰ্ণ নহয় কিয়নো মোৰো বহুত টিউচন গ্ৰুপবিলাক বহুত আছে ন তে মই যিমান পাৰো অফলাইনতো তোমালোকক হেল্প কৰি দিয়াত আছো ওকে তো সহায় কৰা সহযোগ কৰা মোক সহায় কৰা মই তোমালোকক যিমান পাৰো সকলো সহায় কৰাত আছো ওকে তো সোৱা আজি আমি কি পাম কালি কৰলৈকে পঢ়িছিলো সংযোজন বিক্ৰিয়া আৰু বিযোজন বিক্ৰিয়া ন সংযোজন বিক্ৰিয়া কি আছিল দুটা বিক্ৰিয়ক লগ লাগি এটা বিক্ৰিয়াজাত হয় আৰু বিযোজনটো এটা বিক্ৰিয়কৰ পৰা দুই বা ততোধিক বিক্ৰিয়াজাত উৎপন্ন হয় এটা তোমালোকে ইয়াত কোৱেশ্চন কি দিয়ে চোৱা এটাত কি হৈছিল এটা লগ লাগি ওকে সৰি দুটা লগ লাগি এটা হৈ যায় সংযোজন মানে সংযোগ হয় আৰু বিযোজনত কি আছিল এটাৰ পৰা দুটা উৎপন্ন হৈছিল ন এতিয়া ইয়াত কোৱেশ্চন কি আহিব তোমালোকৰ চোৱা মেট্ৰিকটো দিয়ে এটো এই সংযোজন বিক্ৰিয়াক বিযোজনৰ বিপৰীত কিয় কোৱা হয় এই কোৱেশ্চনটো তোমালোকক প্ৰায় দি থাকে ওকে কোৱেশ্চন কেনেকৈ দিয়ে সংযোজন বিক্ৰিয়াক বিযোজনৰ বিপৰীত বোলা হয় কিয় উদাহৰণ খ বা ৰাসায়নিক সমীকৰণ খ ব্যাখ্যা কৰা ওকে তো আমি কেনে কৰিম চোৱা সংযোজনত কি হয় দুটা বিক্ৰিয়ক পদাৰ্থ লগ লাগি এটা বিক্ৰিয়াজাত পদাৰ্থৰ উৎপন্ন হয় আনহাতে বিযোজন বিক্ৰিয়াত কি হ'ব এটা বিক্ৰিয়ক পদাৰ্থৰ পৰা দুই বা ততোধিক বিক্ৰিয়াজাত পদাৰ্থৰ উৎপন্ন হয় ইয়াত দুটা হৈ পিনে এটা হ'ব আৰু ইয়াত এটাৰ পৰা দুটা হ'ব তো আলটিমেটলি অপোজিট বিপৰীত হৈ আছে এটা আনটোৰ বিপৰীত হৈ আছে ন তো হেকানে কি কোৱা হয় সংযোজন বিক্ৰিয়াক বিযোজনৰ বিপৰীত বুলি কোৱা হয় এতিয়া চোৱা মই ধুনীয়াকৈ লিখি দিছো তোমালোকে লিখি যোৱা আৰু যেটো বুজি নোপোৱা সুধিব লাগে কোৱেশ্চন প্যাটাৰ্নটো কেনেকুৱা হ'ব এই এনেকুৱা হ'ব চোৱা সংযোজন বিক্ৰিয়াক বিযোজনৰ বিপৰীত বোলা হয় কিয় ৰাসায়নিক সমীকৰণ খ ব্যাখ্যা কৰা ওকে তো আমি এনসার কেনে লিখিম চোৱা কিয় কৈছে তো ডাইৰেক্ট আমি এনসার লিখিম কাৰণ কি হ'ব সংযোজন বিক্ৰিয়াত যেটো সংযোজন বিক্ৰিয়াত দুটা বিক্ৰিয়ক পদাৰ্থ লগ লাগি এটা বিক্ৰিয়াজাত পদাৰ্থৰ উৎপন্ন কৰে এটো চোৱা ৰাসায়নিক সমীকৰণ হৈ গ'ল যেনে মেগনেছিয়াম আৰু অক্সিজেন লগ লাগি হৈছে মেগনেছিয়াম অক্সাইড তো দুটা বিক্ৰিয়ক লগ লাগি এটা বিক্ৰিয়াজাত হৈছে আনহাতে বিযোজনত কি হ'ব বিযোজন বিক্ৰিয়াত এটা বিক্ৰিয়ক পদাৰ্থই দুই বা ততোধিক বিক্ৰিয়াজাত পদাৰ্থৰ উৎপন্ন কৰে বা সৃষ্টি কৰে এটা চোৱা বিক্ৰিয়ক পদাৰ্থ আমি কি ললো মেগনেছিয়াম অক্সাইড কি উৎপন্ন কৰিব মেগনেছিয়াম আৰু অক্সিজেন দুটা গতিকে এটা আনটোৰ বিপৰীত হৈ গলচোন একাৰণে কি কোৱা হয় সংযোজনক বিযোজনৰ বিপৰীত বুলি কোৱা হয় এতিয়া ইয়াৰ পৰা আমি কি কৰিম এটা কাৰ্যকলাপ কৰিম চোৱা কাৰ্যকলাপ 1.4 4ৰ পৰা চোৱা তোমালোকৰ হ'বলগীয়া কোৱেশ্চনটো কেনে ধৰণৰ হ'ব আৰু এটো কিহত আহিছিল তোমালোকৰ 2017ত আহিছিল তো ইয়াত কি দিয়া চোৱা কোৱেশ্চনটো কেনেকৈ হ'ব এটা বিকাৰত কিছু পৰিমাণে ক্যালসিয়াম অক্সাইড যাক CaO পুৰাচুন বুলি কয় এটো কিবা কৰে ন ৰিপ্ৰেজেন্ট কৰে এত কি দিছে এটা বিকাৰত কিছু পৰিমাণে ক্যালসিয়াম অক্সাইড লৈ ইয়াত লাহে লাহে মানে এই ক্যালসিয়াম অক্সাইডত লাহে লাহে কি কৰা হয় পানী যোগ কৰা হ'ল এটা ইয়াৰ পৰা কোৱেশ্চন কি সুধিব চোৱা উক্ত বিক্ৰিয়াত ক্যালসিয়াম অক্সাইডৰ কি পৰিৱৰ্তন দেখিবা মানে যেতিয়া এটা বিকাৰত ইয়াত আমি কি লৈছো ক্যালসিয়াম অক্সাইড লৈ ইয়াত লাহে লাহে আমি কি এড কৰিব কি যোগ কৰি যাম পানী তেতিয়া ইয়াত কি পৰিৱৰ্তন দেখিম এই বস্তুটো ইয়াত লিখিব লাগিব তো সদায় কি কৰিবা যিকোনো তোমালোকৰ এনসাৰ দিবলৈ কি কৰিবা সমীকৰণ ফাৰ্স্ট টাইম ভাবি লবা তেতিয়া ক্লিয়াৰ হৈ যাব মানে ৰাসায়নিক সমীকৰণ কেনে ধৰণৰ হ'ব সো সেকেন্ড কোৱেশ্চন দিছে ইয়াত সংঘটিত হোৱা বিক্ৰিয়াৰ সন্তুলন সমীকৰণ আৰু ইয়াৰ প্ৰকাৰ চিনাক্ত কৰা হৈছে তো ফাৰ্স্ট টাইম এটো কৰিম আলটিমেটলি এনসাৰটো ওলাই যাব সো কি দিছে এটা বিকাৰত কি ল'ব কৈছে ক্যালসিয়াম অক্সাইড তো ফাৰ্স্ট টাইম আমি কি ল'ম ক্যালসিয়াম অক্সাইড প্লাস ইয়াত কি যোগ কৰিব কৈছে লাহে লাহে কি যোগ কৰিব কৈছে পানী কিহেৰে ৰিপ্ৰেজেন্ট কৰে H2O এতিয়া চোৱা এটো ভাঙোতে আমি কি পাম ন সদায় পানী ভাঙিলে আমি কি পাম যেতিয়া আমি পানী ভাঙো তেতিয়া কি পাওঁ
এটা পাম OH আৰু এটা পাম H মূলক এনেকা টাইপৰ থাকে ন দুটা পদ্ধতিৰে কৰা হয় এইটো হৈছে আমাৰ যেটো বিদ্যুৎ বিশ্লেষণ পদ্ধতি আৰু এটা গুণিতক পদ্ধতি আছে H2O ভাঙিলে আমি কি পাম H2O2 এটো লয় কিছুমানে তো এইবিলাক এতিয়া আমি চাব নালাগে বিক্ৰিয়া ৰাসায়নিক বিক্ৰিয়া সংঘটিত কৰিব গৈছে গতিকে আমি এই প্ৰচেছটো লম এতিয়া চোৱা ই ভাঙিলে পানী ভাঙিলে কি পাম OH আৰু এটা পাম H+ ন তো কি হ'ব এই ক্যালসিয়ামে কি কৰিব OH ক লৈ পিনে ক্যালসিয়াম হাইড্ৰক্সাইড ফৰ্ম কৰিব এটো 1 2 কে বুজোৱা হয় মই বুজাই দিম পাছত খালি এতিয়া এনেকা বুজাই এইবিলাক একো জানিবও নালাগে কি হ'ব ক্যালসিয়াম অক্সাইড পানীৰ লগত বিক্ৰিয়া কৰি ক্যালসিয়াম হাইড্ৰক্সাইড উৎপন্ন কৰে এটা ক্যালসিয়ামৰ যোজ্যতা 2 গতিকে যোজ্যতাটো ইয়াত আহিব এটা ইয়াত কি কৈছে চোৱা সংগঠিত হোৱা সন্তুলন সমীকৰণ কৰিব কৈছে এটা সন্তুলন কৰিবলৈ আমি কি চাব লাগিব পৰমাণু বিলাক চাই যাম ইয়াত অক্সিজেন ইয়াত চোৱা ইয়াত অক্সিজেন এটা কেটা হ'ল দুটা গতিকে ইয়াতো কি হৈছে চোৱা অক্সিজেন দুটা এটো চোৱা A B আছে বাহিৰত যদি 2 থাকে মানে এটো মানে কি হ'ব A দুটা আছে আৰু B কি আছে দুটা এনেকা বুজায় মানে A 2 এৰে অক্সিজেনকো পূৰণ হয় হাইড্ৰোজেনকো পূৰণ কৰে তো অক্সিজেন দুটা হৈ আছে হাইড্ৰোজেনো দুটা হৈ আছে তো ইফালে চাও এতিয়া অক্সিজেন এটো এটা দুটা হাইড্ৰোজেন দুটা আছে ইয়াতো হাইড্ৰোজেন দুটা ক্যালসিয়াম এটা গতিকে এটো হ'ল সন্তুলন সমীকৰণ আৰু কি কৈছে ইয়াৰ প্ৰকাৰ এটো কোন ধৰণৰ বিক্ৰিয়া মানে কোনটো বিক্ৰিয়া দুটা বিক্ৰিয়ক লগ লাগি কি হৈছে এটা বিক্ৰিয়া জাত হৈছে গতিকে ই কি হ'ব এটা ই এক কি বিক্ৰিয়া সংযোজন বিক্ৰিয়া ওকে এটা ইয়াৰ এই এনসাৰটো আমি ইয়াত লিখিম চোৱা এটা কেনে লিখিবা উক্ত বিক্ৰিয়াত ক্যালসিয়াম অক্সাইডৰ কি পৰিৱৰ্তন দেখিলা ক্যালসিয়াম অক্সাইড কি হলে পৰিৱৰ্তন হ'ল ক্যালসিয়াম হাইড্ৰক্সাইড হ'ল তো আমি এনসাৰ কেনে লিখিম চোৱা যেতিয়া ক্যালসিয়াম অক্সাইডত পানী যোগ কৰা হয় ইয়াত পানী যোগ কৰিছে নাই পানী যোগ কৰা হয় তেতিয়া চোৱা কি উৎপন্ন হৈছে ক্যালসিয়াম হাইড্ৰক্সাইড যাক কি কয় খিতিলিত চূণ বুলি কয় ক্যালসিয়াম হাইড্ৰক্সাইড উৎপন্ন হোৱাৰ ইয়াত ক্যালসিয়াম অক্সাইডৰ উপৰিও কি উৎপন্ন হ'ব তাপ উৎপন্ন হয় দেই তাপটো দেখাব নালাগে লিখিলে হ'ল ক্যালসিয়াম অক্সাইড হাইড্ৰক্সাইড উৎপন্ন হোৱাৰ উপৰিও তাপৰ সৃষ্টি হয় বাস ইমান লিখিবা ইয়াত 1 মাৰ্ক পাই গলা ইয়াত 1 মাৰ্ক পাই গলা 2 মাৰ্কস আহি গল সো সিম্পল বস্তু একোই নাই চোৱা কিমান সিম্পল তো সদায় ৰাসায়নিক সমীকৰণ জানিব বিচাৰিবা আলটিমেটলি এনসাৰটো ওলাই থাকিব ইয়াত যি পাইছে এটো লিখি দিলে হ'ল এতিয়া ইয়াৰ পিছত আমি কি যাম কিবা নেক্সট এটা কাৰ্যকলাপ আছে তোমালোকৰ চোৱা কাৰ্যকলাপ 1.8 টো কেনে ধৰণৰ হ'ব পাৰে এটো পেজ নম্বৰ কিমান আছিল 1.8 টো আছিল তোমালোকৰ 9 কোৱেশ্চনটো এনে ধৰণৰ হ'ব পাৰে চোৱা আৰু এইবিলাক কোৱেশ্চন তোমালোকৰ মোস্ট ইম্পৰ্টেন্ট মোস্ট মানে বহুতে আৰু ইয়াত কি দিছে এখন চিনামাটিৰ পাত্ৰত 2 গ্ৰাম সিলভাৰ ক্লোৰাইডক কি হেৰে বুজায় AgCl সিলভাৰ ক্লোৰাইড লৈ ইয়াক কিছু সময় সূৰ্যৰ পোহৰত ৰখা হ'ল এটা ফাৰ্স্ট কোৱেশ্চন আহিব কি সিলভাৰ ক্লোৰাইডৰ ৰঙৰ কি পৰিৱৰ্তন দেখিবা ন তাৰপিছত সেকেন্ডলি কি আহিব চোৱা ইয়াত সংগঠিত হোৱা ৰাসায়নিক সমীকৰণ আৰু ইয়াৰ প্ৰকাৰ চিনাক্ত কৰা তো ফাৰ্স্ট টাইম আমি ৰাসায়নিক সমীকৰণ বনাই লওঁ চোৱা কি কৈছে কাক থব কৈছে সিলভাৰ ক্লোৰাইড কেনেকৈ লিখিম আমি AgCl এটো হৈছে ৰাসায়নিক বা সন্তুলিত সমীকৰণ লিখিবা সন্তুলিত সমীকৰণ বুলি AgCl ক'ত থব কৈছে ইয়াত সূৰ্যৰ পোহৰত যেতিয়া চোৱা চিনামাটি মানে কোনবিলাক হয় কাপলেট বিলাক যেটো আমাৰ কাপলেট থাকে আৰু কাপলেট বিলাক নাথাকে জানো এই কাপলেট বিলাক হৈছে একোটা চিনামাটিৰ পাত্ৰ তো
তো যেতিয়া ইহঁতক তোমালোকে কি কৰিবা দুদিনমান ৰ'দত থৈ দিয়া আল্টিমেটলি কি হ'ব ইয়াৰ এই ওপৰৰ যিটো বগা চামনিটো আঁতৰি যায় আঁতৰি পিনি কেনেধৰণৰ চামনি আহিব তাত মটিয়া কালাৰ আহি যায় ন মানে এইটো মানে কি হৈছে চোৱা যিটো কাপ প্লেট আছিলে নহয় জানো ইয়াৰ কি হৈছে যেটো কিবা কাপ প্লেট ইয়াৰ কি হৈছে ক্ষয় ঘটি গৈছে ন সূৰ্য পোহৰ পৰাৰ লগে লগে কি হ'ব ইহঁতৰ ওপৰৰ চামনি এই ওপৰৰ চামনিটো লাহে লাহে নাইকিয়া হৈ যায় মানে আঁতৰি যায় ফাটি আঁতৰি যায় চামনিটো আঁতৰি পিনে কি আহিব ইয়াত মটিয়া কালাৰ আহি যায় তো ইয়াকে আমি ইয়াত কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিম চোৱা সিলভাৰ ক্লোৰাইড যেতিয়া সূৰ্য পোহৰত থওঁ তেতিয়া কি হ'ব ইহঁতি পৃথক হৈ যায় মানে চামনিটো আঁতৰি যায় সিলভাৰ আৰু কি হ'ব ক্লোৰিন হিচাপে থাকি যায় ওকে এনেকৈ পৃথক হৈ যায় এতিয়া চোৱা এটা বিক্ৰিয়ক পদাৰ্থ দুটা বিক্ৰিয়াজাত পদাৰ্থ দিছে এটো কি বিক্ৰিয়া ই এক বিয়োজন বিক্ৰিয়া এটো হৈ গ'ল এতিয়া ইয়াত কি লিখিবা চোৱা সিলভাৰ ক্লোৰাইডক কি ৰঙৰ কি পৰিৱৰ্তন দেখিবা গৈছে তো কি লিখিম আমি যেতিয়া AgCl সূৰ্যৰ পোহৰৰ উপস্থিতিত ৰখা হয় উপস্থিতিত ৰখা হয় তেতিয়া ইয়াৰ কি হ'ব ওপৰৰ যিটো বগা চামনি এইটো আঁতৰি যায় ইয়াৰ বগা ৰং কি হলে পৰিৱৰ্তন হয় মটিয়া হবে ইয়াৰ বগা ৰং কি হ'ব মটিয়ালৈ পৰিৱৰ্তন হয় ইমানে আৰু দুই নম্বৰটো অলৰেডি মই লিখিয়ে দিলোঁ তো কি কৰিবা ফাৰ্ষ্ট টাইম ৰাসায়নিক সমীকৰণ লিখিবা তাৰপিছত আহিবা কি চেঞ্জিঙৰ এইবিলাক লিখিবলৈ ওকে চোৱা আৰু এটা কাৰ্যকলাপ আছে কাৰ্যকলাপ 1.2.2 এটো পেজ নম্বৰ তোমালোকৰ 1.2.2 টো আছে তোমালোকৰ পেজ নম্বৰ 8 ওকে ইয়াত কোৱেশ্চন কি দিছে চোৱা উত্তোলন নলীত ফেৰাছ সালফেট লৈ কিছু সময় গৰম কৰা হল এটা উত্তোলন নলী বুলি কৈছে মানে যিবিলাক আমি প্ৰেক্টিকেলত আমি ইউজ কৰো টেষ্ট টিউব বুলি যিবিলাক আছে এনেকৈ থাকে ইয়াত ফেৰাছ সালফেট লৈ পিনে কি কৰিব কৈছে অকমান গৰম কৰিব কৈছে এটা উত্তোলন কৰিব কৈছে এটা ফেৰাছ সালফেটৰ ৰঙৰ কি পৰিৱৰ্তন দেখিবা তো ফাৰ্ষ্ট টাইম জানিব লাগিব ফেৰাছ সালফেটৰ ৰংটো কেনেকুৱা আৰু ফেৰাছ সালফেটৰ ৰং সদায় মনত থবা এটো হৈছে সেউজীয়া ফেৰাছ সালফেটৰ ৰংটো সেউজীয়া এতিয়া ইয়াৰ পাছত কি কোৱেশ্চন দিছে চোৱা ইয়াত সংগঠিত হোৱা সন্তুলিত ৰাসায়নিক সমীকৰণ আৰু ইয়াৰ প্ৰকাৰ লিখা তো আমি ফাৰ্ষ্ট অফ অল আমি কি কৰিম সন্তুলিত ৰাসায়নিক সমীকৰণ কৰিম কি কৰিব কৈছে ফেৰাছ সালফেট কাক কৰিব কৈছে ফেৰাছ সালফেটক তাপ দিব কৈছে না যেতিয়া ফেৰাছ সালফেটক তাপ দিয়া হয় তেতিয়া কি হ'ব ই আইৰন অক্সাইড বা ফেৰিক অক্সাইড প্লাস সালফাৰ ডাই অক্সাইড আৰু সালফাৰ ট্ৰাই অক্সাইড 2 থাকিলে ডাই 3 থাকিলে ট্ৰাই 4 থাকিলে টেট্ৰা তেনেকা যায় 5 থাকিলে পেন্টা তো কি হল ফেৰিক অক্সাইড হল সালফাৰ ডাই অক্সাইড আৰু সালফাৰ ট্ৰাই অক্সাইডলৈ পৰিৱৰ্তন হয় এটা এটো এটা কি বিক্ৰিয়া সংযোজন নে বিযোজন নে অপসৰণ নে দ্বি অপসৰণ তো সোয়া এটাৰ পৰা দুটা বা ততোধিক হৈছে মানে এটো কি হয় ই এক কি বিক্ৰিয়া বিযোজন বিক্ৰিয়া এটা সন্তুলিত কৰিব কৈছে গতিকে কেনেকা চাম চোৱা আইৰন ইয়াত এটা আছে ইয়াত আছে দুটা গতিকে আমি কি দি দিম ইয়াৰ আগত 2 দি দিলো এতিয়া চোৱা অক্সিজেন কেটা হল অক্সিজেন এটো 2 4 গুণ 8টা ইয়াত অক্সিজেন চোৱা 3টা এটো দুটা 5টা 3টা 8টা এটা সালফার এটো 2 এগুণ দুটা সালফার ইয়াত সালফার এটা ইয়াত সালফার এটা ক্লিয়ার এটো হল তোমাৰ সন্তুলিত সমীকৰণ এতে কি পৰিৱৰ্তন দেখিবা চোৱা তো ডাইৰেক্ট কেনেকা লিখিবা যে যেতিয়া ফেৰাছ মানে যেটো ফেৰিক সালফেট বা ফেৰাছ সালফেট যেতিয়া ফেৰাছ সালফেটক তাপ দিয়া হয় তেতিয়া কি হ'ব ইয়াৰ সেউজীয়া ৰং যেটো সেউজীয়া ৰং ই কি হ'ব সদায়
মুগালৈ পৰিৱৰ্তন হয় মুগালৈ পৰিৱৰ্তন হয় বাছ ইমান যদি তুমি লিখি দিয়া হৈ গ'ল কি আছে ন ইয়াত চিম্পল বস্তু ন চিম্পল এইটো চিম্বলে তাপ বুজায় হা এইটো চিম্বল মানে হৈছে তোমাৰ তাপ হিট এতিয়া ইয়াৰ পিছত আমি কি কৰিম অপসৰণ দ্বি অপসৰণ এইবিলাক চাই যাম অ'কে এতিয়া ভিডিঅ'টো যোনে যোনে চাইছা লাইক কৰি দিয়া ছাবস্ক্ৰাইব কৰি দিয়া শ্বেয়াৰ কৰি দিবা হেল্প কৰিবা আৰু ন এতিয়া মইতো সদায় আনি আছোঁ ভিডিঅ'বিলাক মই যথেষ্ট কষ্ট কৰি আছোঁ তোমালোকে মোক অকণমান হেল্প কৰিবা আৰু প্লিজ অ'কে থেংক ইউ